মর করোনা আছে আমার ঘরত সকলের করোনা আছে কিন্তু একাথনার পাকা একদম দেখছে একাথনার পাকা একদম ফাটে গেছে তিন দিন মান হল আমি এটা কভার ভিডিও আপলোড করেছিল কেনেকুয়া হয়েছে ভিডিও সাব যত কাস্টম এডিটিং মই করেছো ভিডিওর তলত ডেসক্রিপশন লিংকটো আছে আপনাদের সাব তলত কমেন্ট করব ইতিয়া ফটাফট ভিডিও স্টার্ট করক মোর হ্যালো গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পুনর অন্য এটা বদলে বহুত বেশি স্বাগতম থাকিল তো সকলকে গুড মর্নিং সকলকে তো এতিয়া মই যাই আছো এনে আছো বাৰু মৰ্নিং ৱাক কৰিব লাগে ৰানিং কৰিব কাৰণে জনাই এনে যাই আছো মানে চিঞৰিব নোৱাৰা বহুত মানুহ সকলো তুমি সকলো মানুহে টোপনি মাৰি আছে আৰু হেৰি হৈ আছে মানে সম্পূৰ্ণ বেলিটো ওলাব পৰা নাই মানে চাৰে চাৰি চাৰিটা হ'ল ঠিক আছে তো পোহৰ হ'ব আৰু হৈছে মানে কিন্তু সম্পূৰ্ণ পোহৰ হোৱা নাই আৰু মই বেছিকৈ চিঞৰিব পৰা নাই কাৰণ মানুহ সকলো মানুহে টোপনি মাৰি আছে মানে উঠা নাই ইয়ৌ মানে অলপ পোহৰটো অহা নাই সেইটো কাৰণে কলা কলা দেখা পাই আছে মোক আৰু অলপ মৰ্নিং ৱাক কৰোঁ একচুৱেলি মই জোতাটো পিন্ধি অহা নাই আজি আৰু ৰানিং কৰিবৰ কাৰণে অহাও নাই এনেই আহিছিলোঁ সোনকালে উঠি কিনে তো ফাইনেলি বৰ্তমান পোহৰ হৈ গ'ল টেংকা টেং মজা লাগছে খোজকাঢ়ি বেছি দূৰ নাযাওঁ আগলৈ যাই আহোঁ আৰু এনে সকলোকে আকৌ এবাৰ গুড মৰ্ণিং টু অল গাইজ এটা কথা মই ইম্পৰ্টেণ্ট কথা এটা কওঁ মানে বহুত সম্পূৰ্ণ ৰাতিপুৱা যেতিয়া বহুত ফ্ৰেছ মজা লাগিছে খোজকাঢ়ি ৰাতিপুৱা ৰাতিপুৱা বহুত ঠাণ্ডা এটা পৰিৱেশ আৰু এইখিনিতে এটা কথা কওঁ মানে আমাৰ গাঁৱত গাঁৱত নহয় আমাৰ এইটো গাঁও নহয় মানে মই আহি পালোঁ বহুত দূৰ এতিয়া মানে কৰোণা হৈছে মানে মানে যদি কিন্তু কওঁ কাৰণ কৰোণা হৈছে মই দেখি দি আছোঁ মানে ৰিষ্ট্ৰিক্টেড এৰিয়া কৰি থৈ দিছে তো দেখাই আছোঁ যদি পাৰোঁ মই দেখাই আছোঁ চাওক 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 কৰোণা হোৱা ঘৰটো তো ফাইনেলি আমি বৰ্তমান আমাৰ মেইন বিখ্যাত আহি পালোঁ ফিল্ড আমাৰ ফিল্ড বিখ্যাত আহি পালোঁ বিখ্যাত ফিল্ড আহি পালোঁ এতিয়া যদি ফিল্ড আহিছোঁ যিহেতুকে আহি পাইছোঁ এতিয়া মই এক্সাৰচাইজ নকৰা কৰি যাম নেকি মাৰিলেও দুই পাকমান তথাপিও নেকি দুটামান এক্সাৰচাইজ কৰিলোঁ ফিল্ড আহি পালোঁ মানে চটকাত কৰি আহিলোঁ পথাৰ দি ইপৰণতে আহিলোঁ ইয়ৌ তো ফাইনেলি বৰ্তমান আহি পালোঁ ফিল্ড আৰু ফিল্ডত আহি আহি এনেকুৱা এটা আহি আছিল মানে ফিল্ডত অহাৰ কোনো ধৰণৰ তাৰিখে নাছিল কোনো ধৰণৰ ফিল্ডত অহা প্লেন নাছিল মানে এনে খোজকাঢ়ি খোজকাঢ়ি আহি বৰ্তমান বহুত ফিল্ডে আহি পালোঁ আমাৰ বিখ্যাত ফিল্ডেই আহি পালোঁ তো যেতিয়া যিহেতুকে ফিল্ডত আহিছোঁ ফিল্ডত আহি কিনে মই এতিয়া ঘৰলৈ এনে যাম নেকি দুটা তোমাৰ এক্সামান এক্সাৰচাইজ কৰি আছোঁ আৰু আপোনালোকক লগ পাই আছোঁ লগতে আপোনালোক ফিল্ডখন দেখাই দি আছোঁ 360 ভিউ 360 নহয় দেই মোবাইল কেমেৰা দি এনে গৈছোঁ মই চাব পাৰে কতনো কবিতা লিখিছো তোমাৰ সেউজেৰে ভৰা এখনি পথাৰ চকুৰে নমনি নেদেখা শিবা মৰমে আৱৰা হিয়াৰে বাহাৰ কতনো কবিতা লিখিছো তোমাৰ অকে তই এতিয়া ফাইনেলি কৰিলোঁ গৰমত ইমান বেছিও নকৰোঁ গৰমত কাৰণ ভাগৰ লাগি যাব পাৰে এতিয়া কথাটো হ'ল মানে মই অলপ আগতে যিটো দেখুৱাইছিলোঁ মানে কৰোণাৰ যিটো কৈছিলোঁ যে আমাৰ গাঁৱৰ ওচৰত যে হোৱা বুলি যে কৈছিলোঁ কথাটো হ'ল মানে ৰিষ্ট্ৰিক্টেড এৰিয়া কৰি দিছে ৰেড ৰঙা ফিটা আপোনালোকে দেখা পাইছিল ৰঙা ফিটা মাৰি থৈ দিছিল কিন্তু মই এইখিনিতে এটা কথা ক'ব বিচাৰোঁ যে সকলোকে এটা কথা আপোনাৰ সকলোকে এটা কথা ক'ব বিচাৰোঁ যে মই আপোনালোকে বৰ নাপাব প্লিজ আপোনালোকে মনোযোগেৰে এই কথাখিনি শুনক মানে কথাটো হ'ল বৰ্তমান এনেকুৱা এটা চিটুৱেশ্যন আহি পৰিছে য'ত যি চিটুৱেশ্যনত মানে মানে এইবাৰ চৰকাৰে মানে বিশেষ ধৰণৰ কোনো ধৰণৰ কিবা এটা লোৱা নাই মানে ভালকৈ ইমান এটা মানুহবিলাকক লোৱা নাই আৰু মানে অলপ আগতকৈ মানে বেলেগ এতিয়া চিটুৱেশ্যনটো পৰিছে কাৰণ কাৰণ এতিয়া আমি নিজক নিজে এতিয়া আমি সাৱধান হ'ব লাগিব মানে কৰোণা আমাৰো আছে কথাটো কৰোণা আমাৰো আছে তাৰপিছত আৰু আমাৰ গাঁৱতো কৰোণা হৈছে কিন্তু কৰোণা চিটুৱেশ্যনক লৈ এতিয়া আমি নিজে অলপ সাৱধান হ'ব লাগিব কাৰণ চৰকাৰে বহুখিনি বৰ্তমানলৈকে তেনেকুৱা ধৰণক লৈ কোনো ধৰণৰ নিৰ্দেশনা কোনো ধৰণৰ দিছে যদিও কিন্তু ইমান মানে এটা কণ্ট্ৰলত মানে ৰখা নাই কিয় বা ৰখা নাই কিয় বা নাজানো আমি সেইটো মানে এটা নাজানো কিন্তু নিজৰ ওপৰত নিজে চেফটি কৰি ৰাখিব লাগিব মানে কেনেকৈ হ'ব কথাটো আমি নিজে এতিয়া যদি মোৰ কৰোণা আছে আমাৰ ঘৰত সকলোৰে কৰোণা আছে কিন্তু আমি কৰোণা আছে বুলি কিনে আমি মানে ইমান এটা কি বুলি কয় যি টি যা পা তাত এনেকৈ খাব নালাগিব আমি চেফটি কৰি কিছুমান গৰম পানী কিছুমান মানে গতিকে আমি এনেকুৱা কৰি কৰোণা ধ্বংস কৰিব লাগিব কৰোণাটো
যুদ্ধ কৰিব লাগিব তেতিয়াহে আমি বিজয়ী মানে জয় হ'ব পাৰিম। তোমালোকে দেখা পাইছিল যে যোৱাকালি এটা একদম খাতাৰনাক একদম ভূমিকম্প আছে, য'ত নেকি নিউজত দেখা পাইছোঁ পুৰা একদম মাটি ফাটি গৈছে, এনেকৈ ফা এইটো ফাটা নাই, পানী ওলাই গৈছে একদম, আৰু বিল্ডিং ফ্লড বিভিন্ন বহুত মানে যোৱাকালি যিটো ভূমিকম্প আহিছে না পুৰা একদম বুকুকো পাই যোৱা ভূমিকম্প আৰু পুৰা একদম ফাটি গৈছে বিল্ডিং। তো আশা কৰোঁ মানে সকলো বৰ্তমান ঠিক ঠাক হৈ যায় সকলোৰে, আৰু কৰোণাৰ কাৰণে সকলো ধৰণৰ মাস্ক চেনিটাইজাৰ পৰিধান কৰিব, যিহেতুকে ময়ো বহুত দূৰ আহি পালোঁ, মাস্ক চাক্স বৰ্তমান নাই, কৰোণা যিটো চিটুৱেশ্যন আহি পৰিছে, তো সোনকালে ফটাফট ইয়াৰ পৰা যাওঁ। অ'কে, তো বৰ্তমান বহুত টাইম অলপ এক্সাৰচাইজ কৰিলোঁ, যিহেতুকে বহুত গৰম মানে ইমান এটা এক্সাৰচাইজ নকৰোঁ। কথাটো হ'ল এই ভিডিঅ'টো কেতিয়া যাইছে মই নাজানো, কাৰণ মোৰ ৰিচাৰ্জ চেক হৈছে, মানে ৰিচাৰ্জ কৰিম বাৰু কিন্তু কেতিয়া যায় নাজানো, আপলোড কেতিয়া হয় নাজানো, তথাপি মই এটা কথা কৈ লওঁ, মানে কথাটো হ'ল যে কি যোৱা মানে পৰহি মানে হৈ গ'ল চাগে, কাৰ্বি আংলঙৰ এগৰাকী সুমিলা ৰহাংপি বৰ্তমান তাৰ যেনেকুৱা এটা অৱস্থাত মানে দেখিবলৈ পোৱা গ'ল নগাঁৱৰ ৰহাত যিটো ঘটনা ঘটি গ'ল। তো মই এইটো কথা আপোনালোকক ক'ব বিচাৰোঁ, সকলোকে ক'ব বিচাৰোঁ যে যিসকল তেনেকুৱা ধৰণৰ অপৰাধী বহুত ডাঙৰ ডাঙৰ ক্ৰাইম কৰি আছে, চ' তেওঁলোকক যাতে উচিত শাস্তি দিয়ে, কাৰণ শাস্তি নিদিয়াৰ ফলত তাহাঁতে এনেকুৱা নিচিনা কৰি ডাঙৰ ডাঙৰ ক্ৰাইম কৰি যাবলৈ পিছলৈ আৰু চান্স পাই আছে। গতিকে মই ক'ব বিচাৰোঁ যে তেনেকুৱা ধৰণৰ যিসকলে ক্ৰাইম কৰি আছে, তো ফাঁচিতকৈ মানে যিমান বেয়া ফাঁচি আছে আপোনালোকে ফাঁচি দিব লাগে, কাৰণ এনেকুৱা ধৰণৰ বহুত বেছি ক্ৰাইম বাঢ়ি আছে, আগৰ পৰা বাঢ়ি আছে, কিন্তু মানে যিবিলাক শাস্তি সেইবিলাক শাস্তি বহুত শ্ল' হয়, চ' তাৰ কাৰণে মই এটা অনুৰোধ যাতে তেনেকুৱা ধৰণৰ মানুহবিলাকক যাতে এই পৃথিৱীত ৰাখিব নালাগে, তেনেকুৱা ধৰণৰ কথা যাতে ঘটিব নোৱাৰে বুলি ভাবোঁ। কি আমাৰ এই অসমখন এনেকুৱা ধৰণৰহে নেকি, আমাৰ এই অসমৰ মানুহৰ মেণ্টেলিটি স্বাস্থ্য একো নাই নেকি, মানে কি বুলি ক'ব, আমাৰ কি নাৰী সুৰক্ষাৰ বুলি কোৱা বস্তুটো আমাৰ অসমত একেবাৰেই নাই নেকি, মানে এনেকুৱা ধৰণৰ যদি আমাৰ ভণ্টি আমাৰ বাইদেউ যিবিলাক আছে, তো তাহাঁতৰ মানে এনেকুৱা নিচিনা অৱস্থা যে আমি, আৰু লগতে আমাৰ নাৰী সুৰক্ষাৰ ওপৰত যথেষ্টখিনি মানে মানে গুৰুত্বসহপূৰ্ণ কাৰণে মানে বস্তুটো ল'ব লাগে, মানে কোনো ধৰণৰ যাতে এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ ক্ৰাইম কৰিব কাৰণে আমাৰ বাইদেউ ভণ্টিৰ ওচৰত কোনো ধৰণৰ যাতে এনেকুৱা ডাঙৰ ডাঙৰ ক্ৰাইম কৰিব বুলি মানে নোৱাৰে আৰু তেনেকুৱা নিচিনাৰ পৰা সুমিলা ৰহাংপিক মানে যাতে তেখেতৰ আত্মা যাতে শান্তি পায় তাকে আশা কৰিলোঁ, আৰু যাতে তেখেতৰ তাইৰ পৰিয়াল আৰু তাই যাতে ন্যায় পায় তো তাকে মানে আশা কৰিলোঁ আৰু। আৰু আমাৰ নাৰী সমাজ অতি দুৰ্বল বুলি ভাবি আপোনালোকে নাহিব, কাৰণ নাৰী সমাজ হৈছে সকলোতকৈ শক্তিশালী এখন সমাজ। তো এতিয়া ফটাফট ঘৰত যাওঁ, আজিৰ ভিডিঅ'টো হৈছে তামাম বৰিং লগা ভিডিঅ', ভাবিছোঁ আপোনালোকৰ কাৰণে এটা নৰ্মেল ব্লগ আনিছোঁ, বৰিং লগা হ'লে বৰিং ভিডিঅ' কথাপি একো নাই, তো যদি ভিডিঅ' লাইক কৰিব কমেণ্ট শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ প্ৰতিটো ভিডিঅ' চাই থাকিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ খিনি দিলে এটা তাৰ আৰু শেষত সকলোকে গুড মৰ্ণিং অ'ল।